স্বাগতম জানাইছো আৰম্ভ কৰিছো প্ৰাইম ডিবেট আৰু আজিৰ গুৰুত্বপূৰ্ণ বিষয় হৈছে কিহতিয়াকৈ বিজেপিত কংগ্ৰেছৰ পৰা যোগদান অসম গণ পৰিষদৰ যোগদান কৰিছে কংগ্ৰেছৰ পৰা ৰাহুল গান্ধীৰ ভাৰত জৰো যাত্ৰাৰ দ্বিতীয় পৰ্যায় হিচাপে ন্যায় যাত্ৰা আৰম্ভ কৰিছিল আৰু এই যাত্ৰা মণিপুৰ নগালেণ্ড হৈ অসমত প্ৰৱেশ কৰিছিল আৰু অসমৰ পৰা এই যাত্ৰা যোৱাৰ পিছতে ইয়াৰ খহনি আৰম্ভ হৈছে নেকি সেইটো এটা গুৰুত্বপূৰ্ণ কথা আনহাতে কংগ্ৰেছৰ প্ৰতিক্ৰিয়া এই ক্ষেত্ৰত অতি লক্ষণীয় হ'ব কিয়নো কংগ্ৰেছে ক'বলৈ বিচাৰিছে যে তেওঁলোকৰ দলৰ পৰা কিছু অধ্যক্ষ বা পূৰ্বৰ পৰা কামৰ কাম কাজৰ সৈতে জড়িত নথকা নেতা বা নেত্ৰীহে ওলাই গৈছে কিন্তু এই সমগ্ৰ ঘটনাটো কংগ্ৰেছে আজি যোৱা সময়ছোৱাত যোৱা দহ বছৰে দীঘলীয়া সময়ছোৱা তেওঁলোকে একেধৰণৰ বক্তব্য ৰাখি আহিছে কিন্তু মূৰকত কি হ'ব সেইটো এটা গুৰুত্বপূৰ্ণ কথা মোৰ সৈতে অতিথিসকল আছে স্বাগতম জনাইছোঁ অংকিতা দত্ত ডাঙৰণী নতুনকৈ বিজেপিত যোগদান কৰিছে আমগুৰি সমষ্টিৰ প্ৰাৰ্থিত তেখেতে বিচাৰিছিল আৰু আমগুৰি সমষ্টিৰ পৰা তেওঁৰ পিতৃও ৰাজনীতিত আহিছিল ৰাজনীতিত প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু তেওঁৰ এই গৃহ সমষ্টি বৰ্তমান নাই তাৰ পৰিৱৰ্তে আমগুৰি পুৰণা আমগুৰি সমষ্টিৰ বেছিভাগ পঞ্চায়তেই শিৱসাগৰ যি সমষ্টি আছে শিৱসাগৰ সমষ্টিত সংযুক্ত কৰা হৈছে আনহাতে বিস্মিতা গগৈ তৰুণ গগৈ চৰকাৰৰ মন্ত্ৰীসভাৰ শেষৰ কাৰ্যকালত তেওঁ মন্ত্ৰী হিচাপে সাংস্কৃতিক বিভাগৰ মন্ত্ৰী হিচাপে দায়িত্বত আছিল আৰু বিস্মিতা গগৈ গোলাঘাট জিলাৰ খোম ঠাইৰ প্ৰধানত আৰু তেওঁ এটা ৰাজনৈতিক পৰিয়ালৰ পৰা আহিছে তেওঁৰ এই যি যাত্ৰা কংগ্ৰেছৰ পৰা বিজেপিলৈ দুয়োগৰাকী নেত্ৰীৰ যোগদানে কেইবাটাও তাৎপৰ্য বহন কৰিছে প্ৰথম কথাটো হ'ল যে বিজেপিয়ে অহা নিৰ্বাচনত 2026 চনৰ নিৰ্বাচনত অসমত যথেষ্ট সংখ্যক যি মহিলা প্ৰক্ষেপ কৰিবলৈ পৰিকল্পনা কৰিছে নেকি আৰু সেই প্ৰক্ষেপৰ অংশ হিচাপে অহা নিৰ্বাচনত মহিলাসকলক আগতীয়াকৈ বিজেপিয়ে বিভিন্ন সমষ্টিৰ বাবে সাজু কৰিছে নেকি সেইটো এটা গুৰুত্বপূৰ্ণ বিষয় আৰু দ্বিতীয় কথাটো হৈছে যে এই সমগ্ৰ প্ৰক্ৰিয়াটোত বিজেপিয়ে কংগ্ৰেছৰ পৰা শেষত যিকেইজনৰ শক্তিশালী স্থিতি আছে তেওঁলোককো আনি নিজৰ যি বিজয় সেয়া পুনৰবাৰ নিকপকুপীয়া কৰিবলৈ বিচাৰিছে নেকি মোৰ সৈতে অংকিতা দত্ত আছে স্বাগতম জনাইছোঁ মোৰ সৈতে বিস্মিতা গগৈ আছে আপোনাকো স্বাগতম জনাইছোঁ আৰু মই প্ৰথমতে অংকিতা দত্তৰ ওচৰলৈ আহিব বিচাৰিছোঁ কি প্ৰতিশ্ৰুতি দিছে আপোনাক আপোনালোক আহিলে কিন্তু আপোনালোকে নিশ্চয় ৰাজনৈতিক আশা আপুনি নিজে যুৱ কংগ্ৰেছৰ সভানেত্ৰীৰ দায়িত্বত আছিলে আপুনি ৰাজনীতিৰ সৈতে জড়িত আপোনাৰ পৰিয়াল ৰাজনীতিৰ সৈতে জড়িত বিজেপিত যোগদান কৰিছে আপুনি বিজেপিত আনুষ্ঠানিকভাৱে আপোনাৰ প্ৰৱেশ ঘটিল কিন্তু আপোনাক কি প্ৰতিশ্ৰুতি দিছে কেনে দল দায়িত্ব দলে দায়িত্ব বা পদবী কি দিব আপোনাৰ সৈতে কেনেধৰণৰ কথা বতৰা পতাৰ পাছত আপুনি বিজেপিলৈ আহিবলৈ সন্মতি প্ৰদান কৰিছে অংকিতা দত্ত সঁচা কথা ক'ব গ'লে মই এনেকুৱা কোনো ধৰণৰ আলোচনাও কৰা নাই নাই মই এইখিনি কথা ভাবিছোঁ মই সিদ্ধান্তটো লৈছোঁ কেৱল কিছুমান কথা চিন্তা কৰি আৰু ৰাইজৰ যিটো ইচ্ছা সেইখিনি সন্মান কৰি মই এইখিনি কামত আগবাঢ়িছোঁ আৰু যিখিনি দায়িত্ব মই মই আগৰ দলত মোক যিখিনি দিছিলে বা কৰি আহিছিলোঁ সেইখিনি মানে সেইখিনিৰ পৰা বহুত এক্সপিৰিয়েঞ্চ পালোঁ সেইকাৰণে মই এতিয়া গাঁৱতে ৰাইজৰ লগত তৃণমূল পৰ্যায়ত কাম কৰিবলৈ ইচ্ছা কৰিছোঁ গাঁৱতে কাম কৰিবলৈ ইচ্ছা কৰিছে কিন্তু বিস্মিতা গগৈ ডাঙৰীয়ানী আছে বিস্মিতা গগৈ ডাঙৰীয়ানীৰ ওচৰলৈ গৈছোঁ আপুনিও কংগ্ৰেছত আপুনি দীঘলীয়া সময় আপোনাৰ পৰিয়াল যেনেকৈ অংকিতা দত্তৰ পৰিয়াল তেওঁ পিতৃ কংগ্ৰেছৰ সৈতে জড়িত আছিল তেওঁ ছাত্ৰ অৱস্থাৰ পৰা জড়িত হৈ আছিল আৰু প্ৰদেশ কংগ্ৰেছৰ সভাপতি গুৰুত্বপূৰ্ণ বিভাগৰ মন্ত্ৰী হৈছিলে আৰু তাৰপিছত গুৰুত্বপূৰ্ণ দায়িত্ব বহন কৰিছিল আৰু একেদৰে আপোনাৰ পৰিয়ালো আপোনাৰ সমগ্ৰ পৰিয়াল পৰিয়ালৰ কেইবাজনো ব্যক্তি অসমত বিভিন্ন গুৰু দায়িত্ব সংবিধান সভাৰ গুৰু দায়িত্ব বহন কৰিছিল আৰু মূৰকত আপুনিও মন্ত্ৰীৰ দৰে দায়িত্ব লাভ কৰিছিল তাৰপাছতো আপুনি আহিছে বিজেপিলৈ বিজেপিত যোগদান কৰিলে আপুনি কি উদ্দেশ্য বা কি কাৰণত মূলত কি কাৰণসমূহৰ কাৰণে আপুনি কংগ্ৰেছ এৰি বিজেপিলৈ আহিলে চাওক এইটো বিতৰ্ক আপোনালোকে আৰু আপোনালোকৰ মজিয়ালৈ অহা নাছিলে কিন্তু এইটো বিতৰ্কৰ ইতিমধ্যে যেতিয়া ৰাজ্যিক পৰ্যায়ত ভাৰতজোৰ যাত্ৰাটো হৈছিলে তেতিয়াই সেইটো বিতৰ্ক বিভিন্ন বাতৰি কাকতত ওলাইছিলে আৰু সৰু সুৰাকৈ হয়তো ছ'চিয়েল মিডিয়াত ওলাইছিলে সেইটো সময়ৰ যদি যিটো সময়ত সেই ভাৰতজোৰ যাত্ৰাটো গোলাঘাট জিলাখন অতিক্ৰম কৰিছিলে সেই সময়ৰ যদি আপোনালোকে ছ'চিয়েল মিডিয়াবিলাকত চাই তেতিয়াহ'লে মোৰ সেই ফটোবিলাক আপোনালোকে দেখা পাব সেইবিলাক অন্য ফালৰ পৰা নহয় সেইবিলাক আমাৰ দলীয় নেতা কৰ্মীসকলে
সেই কথাবিলাক বাহিৰলৈ উলিয়াইছে আৰু মোক যোনে কথা মই মঞ্চত বহি থাকোঁতে মোৰ কাণত পৰিছেহি আৰু পিছতো মোৰ একজন নেতৃস্থানীয় ব্যক্তিয়ে মোক ফোন কৰি পিনি সেই কথা অৱগত কৰিছে গতিকে সেইটো মই আগতে আপোনালোকক কৈছোঁ মই আপোনালোকৰ মঞ্চলৈ মই আগতে অহা নাই যিবিলাক নিউজ চেনেলবিলাক আছে মই আপোনালোকৰ মঞ্চলৈ আগতে এই যিকেইটা সময় আছে সেই সময়বিলাকত মই আপোনালোকৰ কোনো এটা ছ'চিয়েল আপোনালোকৰ মেডিয়াৰ মঞ্চলৈ মই অহা নাছিলোঁ গতিকে মই সেইখিনি কথা কোৱাও নাছিলোঁ মোৰ ফালৰ পৰা কোনো মই বক্তব্য ৰখাও নাছিলোঁ গতিকে সেইখিনি কথা এতিয়া মই যেতিয়া দলটোৰ পৰা ওলাই আহিলোঁ মই সেইখিনি কথা মই কৈছোঁ যে দলটোৰ ভিতৰত এনেকুৱা ধৰণৰ নীতি আদৰ্শবিহীন এতিয়া নেতা আছে মই দলটো বেয়া বুলি ক'বলৈ যোৱা নাই মই দলটোৰ আদৰ্শকো মই সমালোচনা কৰিবলৈ যোৱা নাই কিন্তু বৰ্তমান সেইটো দলত যিসকলে নেতৃত্ব বহন কৰি আছে সেই দলৰ নেতৃত্ব বহন কৰি থকা লোকসকলৰ মানসিকতাৰ ওপৰতহে মই অসন্তুষ্ট সেইটো দলে বৰ্তমান তৰুণ গগৈ চৰকাৰ তৰুণ গগৈ ডাঙৰীয়া থকালৈকে সকলোখিনি ঠিকেই আছিলে তেখেত জীয়াই থকালৈকেও দলটোত সকলোৱে যিটো প্ৰাপ্য সন্মান সেই প্ৰাপ্য কাম কৰাৰ দক্ষতা হিচাপে তেওঁ সকলোখিনিকে সমান চকুৰে চাইছিলে কিন্তু তেখেতৰ বিয়োগ হোৱাৰ লগে লগে দলটোত ভিতৰত খাম খেয়ালিবিলাক বেছি হ'বলৈ দেখিলে ধৰিলে আৰু এনে লাগিলে যেন দলটোক বিশেষকৈ কেন্দ্ৰত তথা অসমত দলটোক নেতৃত্ব সু এটা সুনিৰ্দিষ্ট পথত লৈ যাবলৈ নেতৃত্ব দিব পৰা লোকৰ অভাৱ এটা সঠিক পৰিকল্পনা লৈ দলটোক আগুৱাই নিয়াৰ ক্ষেত্ৰত নেতাসকলৰ মানসিকতাৰ অভাৱ বুলি মই ভাবোঁ আৰু সেইকাৰণে মই সেই দলটোৰ পৰা ওলাই অহাৰ পিছত এইখিনি কথা এটা সৰু কথাহে আচলতে যিমান বিতৰ্ক হৈছে ধৰক মোক লৈ পিনি আলোচনা হৈছিলে সেই সময়তো এতিয়াও মই এনেকুৱা সৰু কথা মহিলাক লৈ পিনি আলোচনা কৰা হয় নেতৃস্থানীয় লোকৰ মাজত গতিকে সেইটো মহিলাৰ নিশ্চয়কৈ আত্মসন্মানৰ আঘাত লগা কথা গতিকে সেইটো মই মনৰ ভিতৰত খুব মই আছিলেই এটা গুৰুত্বপূৰ্ণ বিষয় উপস্থাপন কৰিছে মোৰ সৈতে বিধায়ক মানৱ ডেকা ডাঙৰীয়া সংযুক্ত হৈছে স্বাগতম জনাইছোঁ দুয়োজনৰ বক্তব্য আপুনি শুনিলে দুয়োগৰাকী অসমৰ ৰাজনীতিত গুৰুত্বপূৰ্ণ নেত্ৰী দুই কংগ্ৰেছৰ গুৰুত্বপূৰ্ণ দায়িত্বত আছিল আপুনিও কংগ্ৰেছত আছিলে গতিকে আপোনালোক কংগ্ৰেছৰ পৰা এজন এজনকৈ ওলাই আহিছে ব্লাউজক লৈ বিতৰ্ক নিশ্চিতভাৱে এগৰাকী নাৰী হিচাপে এইটো এটা আত্মসন্মান লাঘৱ হোৱাৰ ঘটনা আৰু অত্যন্ত দুৰ্ভাগ্যজনক আৰু অংকিতা এই দুয়োটা কথাৰে এটা কথা প্ৰমাণ কৰিছে যে কংগ্ৰেছত এনেধৰণৰ বিষয়বোৰক লৈ যি স্পৰ্শকাতৰতা যেনেধৰণে আচলতে বিষয়বোৰ পৰিচালনা কৰিব লাগিছিল অংকিতা দত্তই যি অভিযোগ আনিলে যদিও আদালতৰ মজিয়াত সি প্ৰমাণ হোৱা নাই তথাপিতো অভিযোগসমূহ আনিছে আৰু এতিয়া বিস্মিতা গগৈ গতিকে কংগ্ৰেছত ক'ৰবাত নহয় ক'ৰবাত নৈতিকতা স্খলন ঘটিছে বা এনেধৰণৰ ঘটনাবোৰ হ'বলৈ বিচাৰিছে য'ত বেছিভাগ জ্যেষ্ঠ বা পুৰণা নেতা কৰ্মী তেওঁলোকে কাম কৰিবলৈ বিচৰা নাই মানৱ ডেকা আপোনালোকো ওলাই আহিছে দলৰ পৰা চাওক এতিয়া কংগ্ৰেছ দলটো অৱস্থাটো এনেকুৱা এখন গাড়ী তাৰ ইঞ্জিনটো বেয়া ড্ৰাইভাৰজনো বেয়া মালিকো বেয়া গতিকে সেইখন গাড়ীত কোনো উঠিব আপুনি উঠিব নেকি প্ৰথমে দ্বিতীয় কথা তেওঁলোকে যিখিনি কথা কৈছে সেইখিনি একদম সত্য কথা মই কংগ্ৰেছ দলত নাছিলোঁ নেকি হয়তো অংকিতা আৰু বিস্মিতাতকৈ মই বেছিদিন আছোঁ কংগ্ৰেছ দলত মই কিমান দিন আছোঁ কিন্তু আমি ইয়াত দেখিছোঁ যদি আপুনি কোনো ইয়াতে আপোনাৰ মেধাৰ কোনো মূল্য নাই ৰাহুল গান্ধীক তেল মাৰক ৰাহুল গান্ধী এটা নিজৰ কটাৰী এটা আছে তেওঁৰ নিজৰ এটা চাৰ্কেল এটা আছে যিটো আগত নাছিল ৰাহুল গান্ধীয়ে যেতিয়া পৰা কংগ্ৰেছ দলৰ নেতৃত্ব ল'লে কিছুমান মানে প্ৰফেচনেল মানুহ পলিটিকেলি আনপ্ৰফেচনেল কোনো পলিটিক্সৰ লগত সম্পৰ্ক নাই বোলে বেকগ্ৰাউণ্ড কি অমুক গভৰ্ণৰ পুতেক এম বি এ ফ্ৰম ইউ এছ বোলে অমুক কি বোলে ইনভেষ্টৰ বেংকাৰ অমুক ইউনিভাৰ্চিটিৰ সেই তেনেকৈ ৰাজনীতি ভাৰতত হ'ব নেকি আপুনি মোক কওকচোন কোনো ৰিয়েলিটিৰ লগত সম্পৰ্ক নাই সেই কেইজন মানুহে যি এতিয়া এজন আমাৰ অসমৰ এতিয়া ইনচাৰ্জ হৈ আছে মই নাম নক'লেও আপুনি জানিব বোলে কি অমুক ৰজাৰ পুতেক ৰাহুল গান্ধীৰ ফেমিলি ফ্ৰেণ্ডৰ ল'ৰা ডাইৰেক্ট আহিছে ক'ৰবাত জাৰ্মান ইউনিভাৰ্চিটিৰ পৰা আহিছে আহি এটা হাৱাত ইলেকশ্যন খেলিলে তাৰপিছত ৰিপিটেডলি ইলেকশ্যন খেলি আছে গতিকে ৰিয়েলিটিৰ পৰা ৰাহুল গান্ধীৰ ছিষ্টেমটো ডিছকানেক্ট তেওঁ কাকো যদি খুব ক্ল'জ তেওঁ ফেমিলিৰ ফ্ৰেণ্ড নহয় এতিয়া হেৰি গৌৰৱ গগৈ গৌৰৱ গগৈ মই গৌৰৱ গগৈ ব্যক্তিগতভাৱে কোৱা নাই বহুত টেলেণ্টেড হ'ব পাৰে এজন ব্যক্তি হিচাপে কিন্তু ৰাজনীতিত কি অভিজ্ঞতা আছে কিবা অভিজ্ঞতা আছে নেকি ডাইৰেক্ট পেৰাচুটেদি লেণ্ড কৰিছে বাপেকৰ চিফ মিনিষ্টাৰ পুতেক হিচাপে
এমপি হৈছে কিন্তু গৌৰৱ গগৈ আজি অসম কংগ্ৰেছৰ সৰ্বসভা আমিওতো জানো এই পাৰ্টিটোত আমি যিমান দিন কৰিছোঁ এতিয়া থকা বহুত লিডাৰকে আমি বেছি দিন কৰা নাই জানো আমাৰ দিনৰ খবৰ ডেইলি আহি থাকে গতিকে গৌৰৱ গগৈৰ অত্যাচাৰত এতিয়া বহুত বহুত কংগ্ৰেছী মানুহ কংগ্ৰেছে দিব মই আপোনাক কৈছোঁ আৰু বহুত এতিয়াতো এইবিলাকতো 3-4 ৰিক্টাৰৰ আমি হিমন্ত বিশ্ব শর্মা চিপ্রাং মারা নাই এইটা মিছা কথা নকব হেড অন যুঁজিছো আমি সন্মুখৰ পৰা যুঁজিছো আমি আৰু যুঁজি দেখাই দিছো দেখাই দিয়া কাৰণে আজি এই কংগ্ৰেছৰ এই অৱস্থা এতিয়া এতিয়া আপুনি মই বহুতে যদি কিবা কয় বিস্মিতা অংকিতাক বহুত কিবা ক্ষমতাৰ ৰূপত বিজেপিত আহিছে নেকি তেওঁলোকে অংকিতা জন্ম হওঁতে বাপেকক মন্ত্ৰী হিচাপে পাইছে বিস্মিতা বিয়া হৈ আহোঁতে সৌৰাকক মন্ত্ৰী স্পীকাৰ হিচাপে সেইটো নহয় কিছুমান ইছ্যু থাকে যিবিলাক আপুনি সহ্য কৰিব নোৱাৰে এতিয়া বিস্মিতা গগৈ ইণ্টাৰনেল কাহিনী আৰু এটা চাব 11 চনত বিস্মিতা গগৈয়ে টিকেট পোৱাৰ সময়ত এতিয়া প্ৰদেশ কংগ্ৰেছৰ এজন শীৰ্ষ নেতা মই নাম কৈ দিলে দিগদাৰ আপুনি বুজি পাইছে তেওঁ বিস্মিতা গগৈৰ সমষ্টিত এজন তেওঁৰ ঘনিষ্ঠ ব্যক্তি কোনো গ্ৰাছৰুটত কোনো সম্পৰ্ক নাই সেই ব্যক্তিজনক পা পইচা লৈ অফাৰ কৰি টিকেটটো লাগে বুলি তেতিয়া বিস্মিতা ইউথ কংগ্ৰেছত আছিলে হয়নে নহয় বিস্মিতাই ক'ব কৈ এটা অত্যাচাৰ তেতিয়া চলালে যেতিয়া সেই ব্যক্তিজন তেতিয়া সিমান ডাঙৰ লিডাৰ নাছিলে যেতিয়া এইবাৰ তেতিয়া বিধায়ক আছিলে যেতিয়াই তেওঁ শীৰ্ষ পদবীত পালে তেতিয়া তাতে মানে সেই মানুহজনৰ কি কেপেবিলিটি আছে বিস্মিতাৰ কি এফিচিয়েঞ্চি আছে কোনো প্ৰশ্ন যায় তেওঁৰ মানুহ মাল দি আছে তেওঁ তাক তাতে কামত লগাই দিছে গতিকে তেনেকৈতো হ'ব নোৱাৰে যে মোৰ লগত তোমাক ঘনিষ্ঠ হ'ল বুলি যদি মানুহজনৰ টেলেণ্ট নাথাকে পাব্লিকৰ লগত কানেকশ্যন নাথাকে তেতিয়ালৈকে সম্ভৱ নেকি তেনেকৈ ৰাজনীতি এতিয়া আপুনি নিজে নেদেখিলে জানো এইটো ৰাহুল গান্ধীৰ যিটো মানে কেৰাভান লৈ যিটো যাত্ৰা কৰি আছে 5-star যাত্ৰাটোত এই যাত্ৰাটোত মানুহ কিয় হোৱা নাই উজমি অসম তাৰ মানুহ উলিয়াই আনিবলৈ ডাঙৰ কথা নহয় কিন্তু মানুহ ওলোৱাই অনা মেকানিজিমটো আছে নেকি কংগ্ৰেছৰ আজিৰ দিনত কোনজন লিডাৰে গ্ৰাছৰুটত কাম কৰি আছে কেৱল ৰাজীৱ ভৱনত বহি মিডিয়া বুমকেইটাৰ আগত লেকচাৰ মাৰে টক শ্ব'ত বহি লেকচাৰ মাৰে গ্ৰাছৰুটত না বুথত কাম আছে কাৰণ মই এইটো কোৱা নাই যে মই কিবা বহুত ডাঙৰ লিডাৰ কিন্তু মই এজন বিধায়ক হিচাপে 24/7 আমি মনিটৰিঙত ৰাখোঁ নিজৰ সমষ্টিটো ৰাখিব লাগিব আজিকালি দিনত ৰাখিব লাগিব নাই কওক মই দেখা নাই যে মোৰ সমষ্টিত ক'ৰবাত বুথ কমিটি কিবা মিটিং হৈছে কেতিয়াবা কিবা বুথৰ সন্মিলন হৈছে কেতিয়াবা এখন সাংগঠনিক সভা হৈছে বোলে কোনোবা লিডাৰ এজনক মই ৰাস্তাটো ক্ৰছ কৰিছোঁ কংগ্ৰেছ দলৰ অলপ নেতৃস্থানীয় জিলা পৰ্যায়ৰ লিডাৰ নাই কেৱল বুমকেইটাৰ আগত লেকচাৰ আৰু তেওঁলোকে ভাবিছে কি কৰ্ণাটকৰ এক্সাম্পল দিয়ে কৰ্ণাটকক কংগ্ৰেছক জিকোৱা নাই নহয় কৰ্ণাটকৰ বিজেপিক মানুহে বেয়া পাইছিল আপুনি এনালিচিছ চাওক খুব বেয়া পাই পিনেহে কংগ্ৰেছৰ নাই এতিয়া কংগ্ৰেছে ভাবিছে কি বিজেপিক মানুহে বেয়া পাই যাব তেতিয়া আমাক ভোট দিব তেনেকৈতো ৰাজনীতি নহ'ব তেনেকৈ ৰাজনীতি হ'ব নেকি আজি আপুনি মোক কওক তৰুণ গগৈ ডাঙৰীয়া 96ত ছমাহ প্ৰফুল্ল মহন্ত চৰকাৰ অহাৰ পিছত ছমাহ পিছত ইলেকশ্যন কৰিবলৈ হাহক কৰিছিলে বাই ইলেকশ্যন এম এল এ জিকি আহিছিলে নাই আমাৰ ঘেৰিটাৰ পৰা জিকি আহিছে জিকি আহিছিলে নাই আজি আপুনি কওক ভূপেন বৰা ডাঙৰীয়া 14 এম পি খেলিছিলে নে তেজপুৰৰ পৰা খেলিছিলে নে নাই তাৰমানে তেওঁ তেজপুৰৰ পৰা এম পি হোৱাৰ আজি 8-10 বছৰ আগতে মন গৈছিলে তেওঁৰ বিধানসভা সমষ্টি তাৰ ভিতৰত পৰে কিয় ভূপেন বৰাই তেজপুৰৰ পৰা এম পি খেলা সাহস গোটাব পৰা নাই এছেম্বলি আকৌ খেলক তেওঁ এছেম্বলি হওক মুখ্যমন্ত্ৰী হওক 26তে তৰুণ গগৈ এছেম্বলি খেলা নাছিলে নেকি গতিকে তাৰমানে গাঁৱলীয়ালিটো ভূপেন বৰা বুজি পায় তেওঁৰ দৌৰে এতিয়া ৰিপুণ বৰাই যিজন সাধাৰণ ৰাজ্যসভা এটা কাৰণে দিন ৰাত একাকাৰ হৈ গালি গালাজ উৎপাত কৰি এটা কাম কৰিলে সেই ৰিপুণ বৰাই এতিয়া কয় মই এটা সমষ্টিত সীমিত হৈ থাকিব বিচৰা নাই মই 3-4টা সমষ্টিত সংগঠন কৰিব বিচাৰিছোঁ তাৰমানে নাজানো নেকি ৰিপুণ বৰাই যে তাত কেনেকৈ হাৰিব তেজপুৰত ঠিক তেনেকৈ আপুনি যিকোনো এজন ছিনিয়ৰ লিডাৰক কওক আজি এজন মধ্য অসমৰ নেতা তেওঁক ধুবুৰীত ইলেকশ্যন খেলিবলৈ ৰাহুল গান্ধীয়ে হাতত ধৰি কৈ থৈ গৈছে যে আপুনি ইলেকশ্যন খেলিব লাগিব ধুবুৰীত সেই মানুহজন এতিয়া ৰাতি টোপনি নাই বুজি পাইছেনে কথাটো তাৰমানে সেই মানুহজনৰ টোপনি নাই কিয় যে এতিয়া তাত গ'লে এইটো মানে মোক বলিহালত সোমোৱাই দিলে নেকি একজন ছিনিয়ৰ লিডাৰক আপুনি সোধক ইলেকশ্যন খেলাৰ কাৰো ইণ্টাৰেষ্ট নাই একচেপ্ট নগাঁও আপোনাৰ কৰিমগঞ্জ আৰু ধুবুৰী তেনেকৈ এটা দল হ'ব আজি কোনে ফ্ৰণ্টৰ পৰা ফাইট কৰিব লাগিছিলে যে নহয় ডিব্ৰুগড়ৰ পৰা আমি পৱন সিং গাটোৱাই খেলিব বোলে নহয় লখিমপুৰৰ পৰা হয় ভূপেন বৰাই খেলিব নহ'লে সেই পৰ্যায়ৰ এজন ডাঙৰ নেতাই খেলিব বা তেজপুৰৰ পৰা তেনেকুৱা খেলিব গৌৰৱ গগৈ কাজিৰঙাৰ পৰা খেলিব বা যোৰহাটৰ পৰা খেলিব তেওঁলোকে ইতিমধ্যে চাৰেণ্ডাৰ কৰি দিছে কৰিছে নে আপুনি মোক কওক আজি
যদি পদেক কংগ্রেসের সভাপতি জনে ইলেকশন না আজি তেওঁলোকে এখন তালিকা আজি এখন তালিকা প্রস্তুত করে পঠাইছে প্যানেল এখন পঠাইছে আছে নাকি তার ভূপেন বৰা নাম ভূপেন বৰা নাম নাই আপনি মোক কক তরুণ গগৈ ডাঙরিয়া 98ত এমপি আসলেন নাই এমপি হয় লিড করেছে করে পিনে 2001ত এমএলএ খেলিছে তে ভূপেন বৰা প্রথমে এমপিটো হইলক না ইমান পপুলার রাহুল গান্ধী ভোটটো ইমান ডাঙর হয়ে গেল লক্ষিমপুর নিজের জন্মস্থানের সমষ্টি তেজপুর রাজনৈতিক বিচরণথলীর সমষ্টি গতি কিয় নেখেলে সেইটোতে সারেন্ডার নুবুজাই জানো গতি সব যে কংগ্রেসের এটা গ্রাউন্ড রিয়েলিটিলে একু নাই রাহুল গান্ধী মানুষজনের কেটামান বহুয়া টাইপ মানুষ জয়রাম রমেশ কিবা সুপ্রিয়া কিবা যদি মাইকী মানুষ এনেকে এটা টিম লাই দিনটো কিবা টি শার্ট বেশি আছে মানে কালিও চাইছি যদি টি শার্ট বেশিব লাগিছিলে তাহলে কেলে রোড শো করবে আপনি মোক কোক ফ্লিপকার্ট আমাজনত দি দিলেন হয় নাকি ফ্লিপকার্ট বা আমাজনত যদি লিস্টিং করাই দিয়ে টি শার্ট কিনা বিক্রি হল এটা বয়স ন্যায় যাত্রা কি আপনি খুলক ন্যায় যাত্রা বলে টি শার্ট কিনক কিট কিনক বেগ কিনক এটো হব পারে নাকি আপনি মোক কোক আপনার প্রধান বিরোধী দল হিসেবে আপনার যথেষ্ট তুচ্ছ তাচিল করব এটো হব দায় এসক এর সব টি শার্ট বেশি আছে নাই আপনি চাইছেন নাই ভারত জোড় টি শার্ট খরিদ প্যাকেজ বেলেগ বেলেগ 600 টাকা পা 67,000 টাকা লাগে এমাজনত লিস্টিং করে দিয়ক কিন্তু নকরে সে চক এ চক খালি আপনি কংগ্রেসের ভারত জোড় যাত্রা টি শার্ট বিক্রি করে আছে এ চক আপনি নিজে চক ন্যায়যাত্রার বিরূপ প্রভাব পড়ছে নাকি রাহুল গান্ধীর এই যাত্রা উজনি বিশেষত সফল নহল মুখ্যমন্ত্রীহে শেষের দিন সফল হয়েছে বলে কৈছে ধুবুরীত নামনি তার বাইরে সকল বিফল হয়েছে আর বিশেষ লোক গোট খা নাই বিজেপিয়ে প্রথমেরপ্রায় অভিযোগ করে আছে কিন্তু ন্যায়যাত্রা আর ইয়ার পরিঘটনা আপনি রাহুল গান্ধীক লগ পাবলে চেষ্টা করেছিল প্রতিবাদত বহিছিলে ন্যায়যাত্রার বিরূপ প্রভাব পড়ছে আর সি আপনার এই সিদ্ধান্ত লওয়াত প্রভাব পেলাইছে সেইটো একদম সঁচা কথা মই প্রথম কথাটো কম কি মোর রাজনীতিটো সীমিত হয়ে আছিলে শিবসাগরত আমগুৰিত আৰু সেই তৃণমূল পৰ্যায়ৰ কৰ্মীখিনিয়ে কিমান অসন্তোষ পালে এই যাত্ৰাটোৰ পাছত তাৰ পাছত যেতিয়া মই গুৱাহাটীলৈ আহিলোঁ মোৰ পুৰণা সতীৰ্থসকল যিসকল আছিলে যুৱ কংগ্ৰেছত বা আন কংগ্ৰেছ জিলাৰ নেতাসকল তেওঁলোকেও মোৰ লগত যোগাযোগ কৰিছে সেই সময়তে আৰু তেখেতলোকেও অসন্তুষ্টি তেতিয়া মোৰ আগত প্ৰকাশ কৰিছে কি তেওঁ আহি পেলাই কোনো ধৰণৰ সাংগঠনিক আলোচনা নকৰিলে বা এটা ভিজন বা এটা গাইড দিবলৈ চেষ্টা নকৰিলে আৰু কেৱল বাছখনত উঠি পেলাই ৱেভ কৰি থাকিলে কেঁচুৱাৰ লগত ফটো তোলে এই মানে জাস্ট পি আর পাবলিসিটি পি আর স্টান করে থাকিলে আর সেইটো লৈ পেলাই বহুত মোৰ যুব সতীর্থ যিসকল যুব কংগ্রেছ করে আছে তেখেতলোক অসন্তুষ্ট আর লগতে কথা হল যে তেওঁৰ গোটেই যাত্ৰাটোত আমি অনুভৱ কৰিছোঁ যে যি ধৰণে ভাৰত জোড়ো যাত্ৰা হৈছিলে কন্যাকুমাৰী টু কাশ্মীৰ আৰু যি ধৰণে ভাৰত জোড়ো ন্যায় যাত্ৰা হৈছে এইটো বহুত ডাঙৰ পাৰ্থক্য এটা আছে এটা অনুভৱ হয় ময়ো যেতিয়া মানে মানে দিল্লী লেভেলত যেতিয়া মই কাম কৰিছিলোঁ বিশেষ গুৰুত্ব অসমলৈ বা নৰ্থ ইষ্ট ষ্টেটছলৈ নিদিয়ে আৰু সেইকাৰণে আমি দেখা পালোঁ ভাৰত জোড়ো যাত্ৰাটোত একদম খোজ কাঢ়ি কষ্ট কৰি এটা মানে বেলেগ এটা লেভেলত কামটো কৰিছিলে কিন্তু ভাৰত জোড়ো ন্যায় যাত্ৰা আকৌ নৰ্থ ইষ্টত আৰম্ভ কৰি পেলাই খুব মানে কৰিব লাগে কাৰণে কৰোঁ বুলি তেনেকৈ ওলাই গৈছে মানে তাত কোনো চিনচিয়াৰিটি নাই কোনো প্লেনিং নাই কোনো অৰ্গেনাইজেশ্যনেল গ'লছ টাৰ্গেটছ সেইখিনি একো নাছিলে কিন্তু এই এই যাত্ৰা যাত্ৰাটোৰ বিষয়ে কথা ওলাইছে এতিয়া আপোনাৰ সভা কৰিবলৈ অনুমতি দিয়া নাই ৰেলী কৰিবলৈ দিয়া নাই আপোনাৰ সমষ্টিত সাংঘাতিক অভিযোগ আপোনাৰ সমষ্টিত সাংঘাতিক অভিযোগ আমি ৰাতিৰ চি চি টিভি ফুটেজ দেখিছোঁ একদম ভাঙি ছিঙি লণ্ডভণ্ড কৰিছে এইবিলাক তেওঁলোকৰ নাটক চতিয়াটো এই আক্ৰমণ চাওক মই ইণ্টাৰেষ্টিং কিন্তু চতিয়াটো আক্ৰমণ মই জিলা প্ৰশাসনক
10 days আগত কৈছো আপোনাৰ সমষ্টি দা শুনি লক না কথাবলা কেনে টুইষ্ট কৰে চাব কালি মই চাইছো গৰব গগৈ এটা ইন্টাৰভিউ কৰিছে মানে আমি এনেকে গৈ থাকো যে ৰাস্তাত মানে ৰখাই দিয়ে গৰে টাইম শিডিউলটো মেইনটেইন কৰিব পৰা নাই মই 10 দিন আগত জিলা প্ৰশাসনৰ ডিসি এসপি কৈছো যে কংগ্ৰেছে কি পারমিশন বিচাৰিছে বুলি এটো মানে এজ ইট ইজ পারমিশন দি ডাক দি পিনে ঘৰত দিয়া হ'ক এই পারমিশনৰ কবি মুৰছৰ আছে তাত লিখা আছে পদযাত্ৰা কৰিব টাউনৰ মৈদমিয়াৰ পৰা শিৱ মন্দিৰলৈ যেতিয়া এটাও মানুহ নহল তেতিয়া 5 মিনিটত পাৰ হৈ গুছি গ'ল কিন্তু দিনে ৰাতিটো আপোনাৰ মানুহে সমৰ্থন আমাৰ মানুহে কি দেখিলে কোন আমাৰ মানুহে কৈছে আপোনাৰ জিন্দাবাদ আছে আমাৰ হিয়তে নিজৰ বাজত দুটা তিনিটা গ্ৰুপ আছে এজন নতুনকে ব্যক্তি জয়েন কৰিছে ৰানী নৰায়ে পুৰণা কেন্দ্ৰে দুটা গ্ৰুপৰ মাজত কি কি আছে নিজে কৰিছে আপোনাৰ সমৰ্থক মুৰিক দন্দ এটা ফ্লপ শ্বট মই গৈ হেতক লাইন এটা আনিম নেকি যিটো একো হ'ব মই জানো হোৱাট ইজ দ্য ৰিয়েলিটি যে গোটেই টাউনত মই জানো যে লকডাউন নিচিনা হ'ব কাৰণ মানুহে বেয়া পায় মানুহে এতিয়া ৰাহুল গান্ধীক চায় যেতিয়া নোৱাৰিলে হেৰিয়ে কৈছে যে টাইম আমি মিলাব নোৱাৰোঁ অৰুণাচল বৰ্ডাৰত গৈ 2 ঘণ্টা গাড়ীখনত শুই আছে ৰাহুল গান্ধী সুধক মই যদি মিছা কৈছোঁ কিন্তু আপোনালোকৰ তাত মই পাৰ্মিশ্যনৰ কপি আপোনাক দি দিছোঁ আপোনালোকৰ তাত ৰোড ৰেলি নহ'ল আপোনাৰ তাত আৰে 5 মিনিটৰ টাউনখন পাৰ হৈ গুচি গ'ল আৰে ভিডিঅ' চাওক জনশূন্য এটা টাউনৰ মাজেদি ৰাহুল গান্ধী গাড়ীখনলৈ পাৰ হৈ গৈছে আপোনালোকে বোলে দৈনিক বজাৰখনো বন্ধ কৰাই থৈছে মানে মোৰ কথা মই ৰজা মই ৰজা ৰজা নহ'লেও আপুনি কওকচোন আপুনি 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 মোৰ বিষয়ে ৰাজনীতিকভাৱে মই কেনেকুৱা ধৰণৰ মানুহ শক্তিশালী বিধায়ক মানে শক্তিটো মই মিছ ইউজ কৰিবলৈ নহয় নে মানুহক পিটিবলৈ শক্তি নেকি সেইটো কাম কৰা শক্তি কাম কৰা শক্তি উন্নতি কৰা শক্তি সংগঠন কৰা শক্তি এটা কথা ক'লে হ'ল নেকি তেতিয়া তেওঁ ধুবুৰীত কিয় সেইটো নহ'লে ধুবুৰীত কিয় নহ'লে মানুহ অসমীয়া মানুহ ইমান বুৰ্বক পাইছে নেকি যে গৌৰৱ গগৈ এটা টিভি ষ্টুডিঅ'ত এটা একদম বেলেগ ইণ্টেলেকচুৱেল টাইপ এটা কথা কৈ দিব ভূপেন বৰা সফলতা ক'ব ভূপেন বৰাই ন্যায় যাত্ৰাৰ পিছদিনাখনে ক'ব লাগিছিল যে উজনি অসমত ইমান ভাল হৈছে মই তেজপুৰত নিৰ্বাচন চতিয়াটো ঘটনা আৰু তাত কিয় ডাঙৰ চতিয়াত কি মানুহ ধেৰ আছিলে নেকি 50,000 মুখেদি তেজ বিৰিঙিছে ভূপেন বৰা ভূপেন বৰা আপোনালোকে ভূপেন বৰাৰ কথা কৈ আছে আপুনি দেখা ভিডিঅ'ত দৃশ্যটো বন্দী হৈছে ঠিক আছে এইটো আমিও আমিও সেই কথাটো গৰিহণা দিছোঁ আমি কোনে কৰিছে কি কৈছে মই নাজানো মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে তদন্ত দিছে আপুনি নিজেই জানে মই কৈছোঁ চতিয়া ৰাস্তাটো ডাইভাৰ্ট কৰিছে তেওঁলোকে যি পেলাই চতিয়াত কিয় 50,000 মানুহ নাছিলে আজি যদি ৰাহুল গান্ধীৰ নিচিনা ব্যক্তি এজনে ৰাস্তাত আহে 2,000-3,000 মানুহ হ'ব লাগে নেকি আপুনি মোক কওকচোন 50,000 তলৰ মানুহ কালি যদি নৰেন্দ্ৰ মোদী অসমলৈ আহে যদি 1,00,000 তলৰ মানুহ হয় তেতিয়া সেইখন বোলে 2,000 মানুহ তাত ৰখি আছিলে এনেকৈ যদি কয় সেইটো কিবা ভেলু আছে নেকি আপুনি মোক কওকচোন সেইটো মই নাজানো সেইবিলাক তেওঁলোকৰ এৰিয়া সেইবিলাক য'ত সেইবিলাক আমি চাৰেণ্ডাৰ কৰি দিয়া এৰিয়া চাহ কাপ খাবলৈ আমি চাৰেণ্ডাৰ সেইবিলাক জেগা আমি চাৰেণ্ডাৰ কৰি দিছোঁ তাত তেওঁলোকৰ ঘৰুৱা কাজিয়াত আমি কিয় সোমাম তেওঁলোকৰ জোৱাই আহিছে এতিয়া শহুৰ বাৰীত কি কাজিয়া হৈছে আমাৰ কিয় খবৰটো ৰাখিব লাগে আপুনি মোক কওকচোন মই আপোনাক আগতেই কৈছো মানে এইবোৰত বিজেপি মানুহ আপোনালোকৰ কোনো সমৰ্থন আমাৰ মিনিংলেছ নহয় জানো আপুনি মোক কওকচোন মোৰ লখিমপুৰত মই কোৱা নাই যে মোৰ কিবা ভাৰতীয় জনতা পাৰ্টীৰ যিটো ছিষ্টেম সংগঠন আছে যি ধৰণৰ উন্নয়ন হৈছে লখিমপুৰ মানুহ বুৰ্বক নেকি যদি তেনেকুৱা ছিটুৱেশ্যনত মানুহ হিলডল ভাঙি ওলাই নাহিব এতিয়া তেওঁলোকে নাচিব নাজানো চোতালখন বেকা একদম যোৰহাটৰ পৰা যেতিয়া মাজুলী হৈ গৌৰৱ গাঙৰ ডাঙৰীয়া নেতৃত্ব দি আহিলে কিয় ৰামা গোস্বামী ডাঙৰীয়া বেকআউট কৰিলে আমি নাজানো নেকি ইণ্টাৰনেল কথা গৌৰৱ গগৈ তাৰ পিছদিনাখনে ঘোষণা কৰিব লাগিছিলে যে যোৰহাটৰ পৰা মই ইলেকশ্যন খেলিম তেজপুৰ পাৰ হোৱাৰ লগে লগে ভূপেন বৰা ক'ব লাগিছিলে যে মোৰ পপুলাৰিটি ৰাহুল গান্ধীৰ পপুলাৰিটিত মানুহ এনেকুৱা মানে ভয় খাইছে যে মই ইলেকশ্যন খেলিম কিয় নিদিয়ে কি কি নাম দিছে মানে নামকেইটা চাই মই হাঁহি উঠিছে বুজি পাইছে এইবিলাক হ'ল তেওঁলোকে নাচিব নাজানো চোতালখন বেকাৰে অংকিতা দত্ত অংকিতা দত্তই কৈছে নেকি ৰাহুল গান্ধীক যে মোক ন্যায় লাগে মানে মানুহটোক মৰিয়াই মাৰি দিয়ক বুলি সেইটো বুলি নকয় লিডাৰৰ কি লিডাৰৰ কামৰ ফেচ কৰা জাষ্টিচ কি দিব নিদিব বেলেগ কথা কিন্তু 2 মিনিট যদি তাত ৰখিলেহেঁতেন ৰাহুল গান্ধী ডাঙৰ কথাটো শুনাৰ এটা প্ৰয়োজন আছিল তেতিয়া মানুহে বেলেগকে একচেপ্ট কৰিলে ন যে এই মানুহজনে শুনিছে কাৰণ অংকিতা দত্ত আজি হঠাৎ হোৱা কংগ্ৰেছী নহয় কংগ্ৰেছী বুলি নহয় এনি হিউমেন এনি চিটিজেন অফ ইণ্ডিয়া ইফ ইউ প্ৰজেক্ট ইয়ৰ চেল্ফ এজ এ লিডাৰ তেতিয়া আপুনি শুনিব লাগিব আমাৰ হিমন্ত বিশ্ব শৰ্মাই কেনেকুৱা এনেকুৱা ছিটুৱেশ্যনৰ মানুহৰ কথা শুনে নৰেন্দ্ৰ মোদী ডাঙৰে শুনে নে নুশুনে মানুহৰ কথা তেওঁ অংকিতা দত্তকৰা ৰাস্তাটোৱে ডাইভাৰ্ট কৰি লৈ গুচি গ'ল সেইটো কি কেনেকুৱা কথা হ'ল আপুনি তাৰপৰা কালিলে বিজেপিৰ ভাল থকা সমষ্টিটো ডাইভাৰ্ট কৰি গুচি গৈছে এতিয়া তেওঁলোকে সেইটোৱে নহয় জানো গতিকে সেইবিলাক কথা তেওঁলোকে আত্ম শুদ্ধি কৰা উচিত কাৰণ আমাৰো বেয়া লাগে যে অপজিশ্যনটো নীল হৈ গ'লে অপজিশ্যন যেতিয়া নীল হৈ গৈ যায় আমাৰো বেয়া লাগে আমি কথা পাতি থাকিম আপোনাক সুধিবলগীয়া কেইবাটাও প্ৰশ্ন আছে দুয়োগৰাকী নেত্ৰী আছে কিন্তু এই মুহূৰ্তত লৈছোঁ এটা সময় বিৰতি